নমস্কাৰ, মই পৰশ বৰঠাকুৰ আৰু স্বাগতম জনাইছোঁ আপোনাৰ আৰু মোৰ অৰ্থাৎ আমাৰ চেনেললৈ নাম যাৰ নিশাৰ কথা কোমল। আশা কৰোঁ আপোনালোকৰ দিনটো খুবেই সুন্দৰভাৱে অতিবাহিত হ'ল। আজি মাদাৰ্ছ ডে অৰ্থাৎ মাতৃ দিৱস, প্ৰত্যেকগৰাকী মাতৃক বেলেগ বা পৃথক হয়, কিন্তু প্ৰত্যেকে আমাৰ বাবে আমাৰ নিজৰ ধৰণেৰে মূল্যৱান হয়। পৃথিৱীৰ প্ৰতিগৰাকী মাতৃক সেৱা, ভক্তি, মৰম, আদৰ আৰু বহুতো শ্ৰদ্ধা জ্ঞাপন কৰি আজিৰ প্ৰসংগ আৰম্ভ কৰিছোঁ। আজি আমাৰ প্ৰসংগ এক পোচাক যি বৰ্তমান আৰু প্ৰতিটো সময়তে অতুলনীয় আকৰ্ষণৰ বাবে আন্তৰ্জাতিক প্ৰশংসা লাভ কৰি আহিছে। মোৰ পিছফালৰ দৃশ্য দেখি আপোনালোকে ইতিমধ্যে অনুমান কৰিছেই চাগে। হয়, আজিৰ প্ৰসংগ শাৰী আৰু শাৰীৰ ইতিহাস, ভাৰতীয় সমাজত শাৰীৰ গুৰুত্ব, শাৰীৰ ডিজাইন, কাপোৰ আৰু ৰঙৰ সৈতে সম্পৰ্কিত অৰ্থ আৰু বহুতো। শাৰী কেৱল ভাৰততে নহয়, সমগ্ৰ বিশ্বতে মহিলাসকলে পিন্ধা আটাইতকৈ বিখ্যাত ভাৰতীয় পোচাক। ইয়াৰ সৌন্দৰ্য আৰু ছেন্সুৱেলিটিৰ বাবেই শাৰীয়ে অনাদিকালৰ পৰাই মনোযোগ আকৰ্ষণ কৰি আহিছে। শাৰী এখনে এগৰাকী মহিলাক সুন্দৰ, ধুনীয়া আৰু আড়ম্বৰপূৰ্ণ দেখায়। সাধাৰণতে 3.5-4 গজ দৈৰ্ঘ্যৰ শাৰী বিভিন্ন ধৰণেৰে পিন্ধিব পাৰি, যি ইয়াৰ বহুমুখিতা আৰু সৌন্দৰ্য নিৰ্ধাৰণ কৰে। শাৰী এনেকুৱা এক পোচাক যাক প্ৰায় সকলো সময়তে পিন্ধিব পাৰি। পশ্চিমত ইয়াক আৱৰি ৰখাৰ ধৰণটো পূব বা উত্তৰত পিন্ধাৰ ধৰণতকৈ পৃথক হয়। বিভিন্ন ৰং, ডিজাইন আৰু কাপোৰত উপলব্ধ এগৰাকী ভাৰতীয় মহিলাৰ ৱাৰ্ডৰোবত শাৰীবোৰ অতি আৱশ্যক হয়। এতিয়া কথা পাতোঁ আহক শাৰীৰ ইতিহাস আৰু গুৰুত্বৰ বিষয়ে। সকলো পৰম্পৰাগত ৰূপ আৰু শৈলী সাৰ্বজনীনভাৱে গ্ৰহণ কৰা হৈছে আৰু সমগ্ৰ বিশ্বতে শৈলীপ্ৰেমী মহিলাসকলক আকৰ্ষিত কৰিবলৈ নিৰন্তৰ নতুন ডিজাইন উদ্ভাৱন কৰা হৈছে। শাৰীবোৰে আজি ফেশ্বনৰ জগতত গভীৰভাৱে প্ৰৱেশ কৰিছে আৰু মানুহে এই ভাৰতীয় পোচাকৰ বিষয়ে নতুন ফেশ্বন বিবৃতি অন্বেষণ কৰিছে। শাৰীপ্ৰেমীসকলৰ বাবে এতিয়া বিভিন্ন আকৰ্ষণীয় বিকল্প আছে। শাৰীখন আগতকৈ উন্নত কৰাৰ বাবে নিৰন্তৰভাৱে কাম কৰা দক্ষ পেচাদাৰীসকলৰ দ্বাৰা প্ৰদৰ্শিত প্ৰচণ্ড কাৰুশিল্পৰ সূক্ষ্মতাৰ বাবে সমগ্ৰ পৃথিৱীজুৰি চাহিদাৰ বাবে শাৰীবোৰ বৰ্তমান সময়ত আন্তৰ্জাতিক প্ৰভাৱৰ অধীনলৈ আহিছে। যিসকলে তেওঁলোকৰ জীৱনশৈলীত শৈলী আৰু গ্ৰেচ যোগ কৰিব বিচাৰে তেওঁলোকৰ বাবে এইটো সঠিক পোচাক। কথা পাতোঁ আহক এতিয়া শাৰীৰ ইতিহাসৰ বিষয়ে। ভাৰতীয় শাৰীৰ ইতিহাস প্ৰাচীন কালৰ পৰা আৰম্ভ হৈছে, কিয়নো ইয়াৰ ব্যৱহাৰ মহাভাৰত আৰু ৰামায়ণৰ দৰে পবিত্ৰ ভাৰতীয় মহাকাব্যত উল্লেখ কৰা হৈছে। শাৰীৰ ইতিহাস সিন্ধু উপত্যকাৰ সভ্যতাৰ দৰে প্ৰাচীন সভ্যতাৰ পৰা পোৱা গৈছে, যি ভাৰতীয় উপমহাদেশৰ পশ্চিম অংশৰ চাৰিওফালে খ্ৰীষ্টপূৰ্ব 2800ৰ পৰা 1800 BC-ত বিকশিত হৈছিল। সিন্ধু উপত্যকাৰ সভ্যতাৰ মহিলাসকলে দীঘল কাপোৰেৰে নিজকে মেৰিয়াই লৈছিল বুলি প্ৰমাণ আগবঢ়োৱা হৈছে। এই প্ৰাচীন পোচাকৰ শাৰীখনৰ সৈতে এক আকৰ্ষণীয় সাদৃশ্য আছিল যে ই শাৰীৰ চাৰিওফালে মেৰিয়াই থোৱা কাপোৰ আছিল, কিন্তু কাপোৰ আৰু চিলহাউট বৰ্তমান দেখাতকৈ একেবাৰে পৃথক আছিল। জানো আহক শাৰী শব্দটো কেনেকৈ আহৰণ কৰা হৈছিল। শাৰী শব্দটো প্ৰাকৃত শব্দ সত্তিকাৰ পৰা আহৰণ কৰা হৈছে, যিয়ে প্ৰাৰম্ভিক বৌদ্ধ সাহিত্যত উল্লেখ পাইছে। শব্দটোক আৰু সতী বুলিও কোৱা হৈছিল, যি সময়ৰ লগে লগে শাৰীলৈ বিকশিত হৈছিল। ভাৰতীয় পোচাক প্ৰকৃততে বহুতো সংস্কৃতি আৰু পৰম্পৰাৰ প্ৰভাৱত আহিছে। মৌৰ্যগুপ্ত আৰু পিছলৈ মোগল সাম্ৰাজ্যৰ একত্ৰীকৰণৰ বাবে, সাম্ৰাজ্য স্থাপনৰ বাবে আৰ্যসকলৰ আগমনৰ লগে লগে ভাৰতৰ প্ৰতিটো প্ৰধান ৰাজবংশই ভাৰতীয় শাৰীৰ বিৱৰ্তনত অৰিহণা যোগায়। সমৃদ্ধ কাপোৰ, অলংকাৰ আৰু সুন্দৰ মোটিফৰ ব্যৱহাৰ মাষ্টাৰ শিল্পীসকলে একত্ৰিত কৰি এই জাতিগত পোচাক প্ৰস্তুত কৰিছিল। এইটো সঁচা যে সময়ৰ লগে লগে ইয়াৰ এক বৃহৎ পৰিৱৰ্তন ঘটিছে। শাৰীবোৰ পৰম্পৰাগত, সাংস্কৃতিক আৰু নান্দনিক মূল্য বৃদ্ধি কৰিবলৈ কেইবাটাও চমৎকাৰ প্ৰকাৰ বিকশিত কৰা হৈছিল। গ্ৰীকসকলে ভাৰতত প্ৰৱৰ্তন কৰা চিলাইৰ কলাত সময়ৰ লগে লগে এক বৃহৎ পৰিৱৰ্তন দেখা গৈছে। ভাৰতৰ প্ৰতিটো অঞ্চলেই চিলাইৰ নিজা অদ্ভুত চিলনি বিকশিত কৰিছে। তদুপৰি কাপোৰ বয়ন, ৰং আৰু
মুদ্রণৰ বাবে বিভিন্ন পদ্ধতি বিকশিত কৰা হৈছে অত্যন্ত মূল্যবান ভাৰতীয় শাড়ীবোৰ উচ্চ বিকশিত শৈল্পিক সূক্ষ্মতাৰ সৈতে অতুলনীয় দক্ষতাৰ উৎপাদন হয় এতিয়া কথা পাতো হক ভাৰতীয় সংস্কৃতিত শাড়ীৰ গুৰুত্বৰ বিষয়ে ভাৰত হৈছে অসংখ্য উপভাষা অসংখ্য পৰম্পৰা অসংখ্য পোছাক আৰু ঈশ্বৰৰ উপাসনাৰ বিভিন্ন প্ৰকাৰৰ দেশ বিভিন্ন প্ৰথা আৰু পৃথক পৰম্পৰা থকা স্বত্বেও ভাৰতে ইয়াৰ পৰিচয় অক্ষুণ্ণ ৰাখিছে যদিও বিশ্বাস ভাষা পোছাক আৰু ৰীতি নীতিৰ যথেষ্ট পাৰ্থক্য আছে সমগ্ৰ ভাৰতক সম্পূৰ্ণৰূপে একেলগে বান্ধি ৰখাৰ এক অন্তৰ্নিহিত সংযোগী সংযোগ আছে ভাৰতীয় সংস্কৃতিৰ সংস্থাপনৰ এই দিশটো ভাৰতীয় পৰম্পৰাগত পোছাকৰ বিকাশত অনুভৱ কৰিব পাৰি যাক শাৰী বুলি কোৱা হয় শাৰীবোৰ সদায়ে অপৰিহাৰ্য আৰু ভাৰতীয় সংস্কৃতিৰ বাবে অবিচ্ছেদ্য হয় এইটো সমগ্ৰ বিশ্বতে পোছাক প্ৰেমীসকলৰ বাবে অনুপ্ৰেৰণা আৰু প্ৰশংসাৰ উৎস হৈ আহিছে পৰম্পৰাগত ভাৰতীয় শাৰীখনে বিশ্বজুৰি যথেষ্ট নাম আৰু খ্যাতি অৰ্জন কৰিছে পূব হওক বা পশ্চিম হওক উত্তৰ হওক বা দক্ষিণ শাৰীবোৰ সকলো ডেকা আৰু বৃদ্ধ মহিলাসকলে ভাল পায় ভাৰততো ইয়াৰ জনপ্ৰিয়তা ইমানেই বেছি যে সকলো সময়তে পিন্ধা হয় সেয়া বিবাহ পাৰ্টি বা দৈনন্দিন কামেই নহওক কিয় এটা সময় আছিল যেতিয়া মহিলাসকলে কেৱল নগৰ অঞ্চলত শাৰী পিন্ধিছিল কিন্তু আজিকালি মহিলাসকলে অধিক বিকল্প পাইছে আৰু তেওঁলোকে 4 গজ দীঘল শাৰীৰ পৰা 9 গজ দীঘল শাৰীলৈ বাছনি কৰিব পাৰে শাৰীখনৰ পল্লুটো বা আচল বুলি যাক আমি কওঁ ভাৰতৰ বিভিন্ন অঞ্চলত বেলেগ বেলেগ ধৰণেৰে আৱৰি আছে কিছুমান অঞ্চলত ইয়াক বাওঁফালে আৰু আনবোৰত সোঁকান্ধত মেৰিয়াই ৰখা হয় পাৰিবাৰিক পৰম্পৰা অনুসৰি কিছুমান মহিলাই বৃদ্ধ লোকসকলৰ প্ৰতি শ্ৰদ্ধা ৰখাৰ বাবে তেওঁলোকৰ মূৰটো ওৰণিৰে ঢাকি ৰাখে বা দৈনন্দিন কাম কৰোঁতে কান্ধৰ ওপৰেৰে ঢাকি ৰাখে যদিও পশ্চিমীয়া জীৱনশৈলী আৰু পোছাকে ভাৰতীয় সংস্কৃতিত গভীৰ প্ৰৱেশ কৰিছে তথাপিও শাৰীখনৰ জনপ্ৰিয়তা এক সুপ্ৰতিষ্ঠিত সত্য বিবাহ ধৰ্মীয় অনুষ্ঠান আৰু পাৰ্টিৰ দৰে গুৰুত্বপূৰ্ণ অনুষ্ঠানৰ সময়ত শাৰীৰ কোনো বিকল্প নাই যেতিয়া ভাৰতে আটাইতকৈ বিখ্যাত দাম্পত্য পোছাকৰ কথা কয় শাৰী হৈছে অপ্ৰতিদ্বন্দ্বী পোছাক সকলোতকৈ সুন্দৰ কথাটো হ'ল যে সকলো ধৰ্মৰ দ্বাৰা শাৰী গ্ৰহণ কৰা হৈছে যিহেতু ভাৰত হৈছে এক মহান আৰু সাংস্কৃতিক বৈচিত্ৰ্যৰ দেশ বহুতো ভাৰতীয় খ্ৰীষ্টানে পৰম্পৰাগত খ্ৰীষ্টান বিবাহৰ গাউনৰ পৰিৱৰ্তে সাধাৰণ বগা ব্লাউজ আৰু শাৰী পিন্ধিবলৈ পচন্দ কৰে দক্ষিণ ভাৰতীয় খ্ৰীষ্টানসকলে সাধাৰণতে ৰঙীন যেনে সেউজীয়া বা হালধীয়া পচন্দ কৰে জনপ্ৰিয় ৰেচম শাৰীবোৰ বেনাৰস আৰু বেংগালুৰুৰ পৰা আহিছে যিটো আমি মাইছৰ চিল্ক বুলিও জানো একেদৰে জনপ্ৰিয় কপা হস্ততাঁত শাৰীবোৰ কলিকতা আৰু দক্ষিণৰ ক্ৰেপৰ পৰা আহিছে চুইচ কটন বা স্পান শাৰী হৈছে বজাৰত ভালদৰে গ্ৰহণ কৰা আন এক ক্ষেত্ৰ বিশেষকৈ চুৰাটৰ পৰা উল্লেখযোগ্য আৰ্ট চিল্ক শাৰী কিয়নো বিবাহৰ শাৰীবোৰক পুনম মাইক্ৰ মধুশ্ৰী চিফন আৰু জৰ্জেট বুলি কোৱা হয় শেষত কথা পাতো আহক শাৰীৰ ডিজাইন কাপোৰ আৰু ৰঙৰ সৈতে সম্পৰ্কিত অৰ্থবোৰৰ বিষয়ে পৰম্পৰাগত শাৰীৰ সৈতে বিভিন্ন ৰং আৰু স্বকীয় ডিজাইনৰ কাপোৰৰ ৰূপত এক গুৰুত্বপূৰ্ণ অৰ্থ সংলগ্ন আছে শাৰীখনত খোদিত কৰা অসংখ্য ডিজাইন আৰু আৰ্হি ভাৰতৰ বিভিন্ন প্ৰান্তৰ লোকসকলৰ বিশ্বাস সন্মিলন আৰু ৰীতি নীতিৰ প্ৰতীক পেইছলি বা আৰু মাছে উৰ্বৰতা আৰু খাদ্য আৰু শিশুৰ প্ৰাচুৰ্যক প্ৰতিনিধিত্ব কৰিছিল এই আৰ্হিবোৰ বেছিভাগ উপকূলীয় অঞ্চলত বাস কৰা লোকসকলে পিন্ধা শাৰীবোৰত ছাপ দিয়া হৈছিল হাতীৰ ৰূপত ডিজাইনবোৰ পানী উৰ্বৰতা সম্পদ আৰু সৌভাগ্যৰ প্ৰতীক আছিল ই ভগৱান গণেশৰ উদাহৰণো দিয়ে যি বাধা আঁতৰায় কাপোৰত দেখুওৱা মৌৰা বা ময়ূৰে এজন ব্যক্তিৰ শাৰীৰিক আৰু আৱেগিক শক্তি প্ৰতিনিধিত্ব কৰিছিল ঠিক তেনেদৰে কঞ্চ বা শংখটো দেৱতাৰ প্ৰতীক আছিল আৰু যুদ্ধত ব্যৱহৃত বাগলক প্ৰতিনিধিত্ব কৰিছিল শাৰীবোৰত ৰঙৰ ব্যৱহাৰৰ অৰ্থও বহুত শাৰীৰ বিভিন্ন ৰঙে বিভিন্ন গুণ আৰু থিম বুজায় সাধাৰণতে দিনটোৰ বাবে উপযুক্ত ৰং অনুসৰি মহিলা এগৰাকীয়ে শাৰীখন বাছনি কৰে উদাহৰণস্বৰূপে মঙলবাৰে মানুহে ৰঙা ৰঙৰ শাৰী পিন্ধিবলৈ ভাল পায়
বুধবাৰৰ বাবে সেউজীয়া, বৃহস্পতিবাৰৰ বাবে হালধীয়া আৰু শনিবাৰৰ বাবে ক'লা। ভাৰতীয়সকলে সংখ্যাতত্ত্ব আৰু জ্যোতিষ শাস্ত্ৰক যথেষ্ট গুৰুত্ব দিয়ে। জ্যোতিষ গণনাৰ ওপৰত আধাৰিত কৰি মহিলাসকলে শাৰীৰ ৰং বাছনি কৰা দেখা গৈছে। ৰঙা ৰঙৰ শাৰীবোৰ বিশেষ অনুষ্ঠান যেনে বিবাহ, পাৰ্টি আৰু অন্যান্য বিশেষ মুহূৰ্তত পিন্ধা দেখা গৈছে। যিহেতু ৰঙা ৰঙে আধিপত্য আৰু আবেগৰ প্ৰতীক, মহিলাসকলে সেইবোৰ বিভিন্ন সময়ত পিন্ধিবলৈ পচন্দ কৰে। নীলা ৰঙৰ শাৰীবোৰ শান্তিৰ বাবে থিয় হয়। যেতিয়া এগৰাকী মহিলাই ভিৰৰ মাজত থিয় হ'ব বিচাৰে, এইটো উপযুক্ত ৰং হয়। কমলা ৰঙৰ অৰ্থ হৈছে সতেজতা আৰু উজ্জ্বলতা, আৰু কমলা ৰঙৰ শাৰী সাধাৰণতে পিন্ধা যায় যেতিয়া বাহিৰত উজ্জ্বল আৰু ৰ'দৰ পোহৰ বেছি হয়। সেউজীয়া ৰঙে উৰ্বৰতা বুজায় আৰু প্ৰকৃতি আৰু সেউজীয়াৰ সৈতে সম্পৰ্কিত। সেউজীয়া ৰঙৰ শাৰীয়ে সমৃদ্ধি প্ৰতিনিধিত্ব কৰে আৰু পাৰ্টি আৰু বাহিৰৰ ধেমালিৰ বাবে আদৰ্শ হয়। ক'লা ৰঙে সুন্দৰতা আৰু শক্তি প্ৰতিনিধিত্ব কৰে। এইটো সকলো অনুষ্ঠানৰ বাবে উপযুক্ত। আনুষ্ঠানিক সভা আৰু সন্ধিয়াৰ পাৰ্টিৰ বাবে ক'লা ৰঙৰ শাৰী উপযুক্ত হয়। গোলাপী ৰঙৰ শাৰী ৰোমাঞ্চ আৰু নাৰীত্বৰ সৈতে সম্পৰ্কিত। গোলপীয়া শাৰীয়ে এক মৰম লগা অনুভৱ দিয়ে আৰু দিনৰ পোচাকৰ বাবে আদৰ্শ হয়। বগা ৰঙে শান্তি, বিশুদ্ধতা, সান্তনা আৰু আধ্যাত্মিকতাক প্ৰতিনিধিত্ব কৰে। উৎসৱ অনুষ্ঠান আৰু যিকোনো শুভ অনুষ্ঠানৰ বাবে বগা ৰঙৰ শাৰী আটাইতকৈ জনপ্ৰিয় হয়। গতিকে শাৰীৰ বিষয়ত আজিৰ এই আলোচনা সমাপ্ত কৰিছোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে আজিৰ এই খণ্ডটি উপভোগ কৰি ভাল অনুভৱ কৰিলে। কাইলৈ আকৌ আহিম আপোনালোকৰ মাজলৈ নতুন এক প্ৰসংগৰ সৈতে। কিন্তু যোৱাৰ পূৰ্বে অনুৰোধ, আপোনালোকৰ মন্তব্য আগবঢ়াব আৰু চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব কৰিব। আজিলৈ আহোঁ, ভালে থাকিব, শুভৰাত্রি, ধন্যবাদ।